Respected viewers and my dear students, I am Adhar Barua. Today I am going to discuss about preposition. Aji moi preposition somporke alochona kori. A preposition or a session to preposition ki appropriate preposition ki he somporke alochona kori. There is a little difference between preposition and appropriate preposition. Aru ami bakyot preposition byabohar korar age age what is preposition and what is appropriate preposition he somporke ami janilo bhal re boardot me gotei kotha khan likhisu preposition and appropriate preposition re pratham ami preposition mane ki bujhu pre shabd te ki bujhay prior position place before object position e obosthan bujhay ene ko obosthan bujhay he preposition to object er agot byabohar hoy नाइबा नाउनर आगत आमी व्यवहार करिब लागे गदिके जदि आगत आमी व्यवहार करू तेते हाले की हबो प्रीपोजिशन प्री प्रियर प्रियर मीन्स आगत नाइबा बिफ एटा प्रथम प्रीपोजिशन सम्पर्क आमी गटे कथा खानि जानिलम प्रीपोजिशन मीन्स ए वर्ड और फ्रेज प्रीपोजिशन माने एटा शब्द नै एटा फ्रेज हबो परे दैट इज यूज्ड बिफोर ए नाउन और प्रोनाउन आरो हेय प्रीपोजिशन टु कत व्यवहार हबो नाउनर आगत व्यवहार हो पड़े प्रोनाउनर आगत व्यवहार हो पड़े नाइबा ऑब्जेक्टर आगत व्यवहार हो पड़े किहर कारण व्यवहार हो टू शो टाइम प्लेस डायरेक्शन एटसेट्रा समय बुझाबलै ठाई बुझाबलै नाइबा किबा निर्देश दिया देखुआबलै इत्यादि क्षेत्र प्रिपोजिशन व्यवहार हो पड़े कॉमनली यूज्ड प्रिपोजिशंस आर आमी साधारणते जिबिला प्रिपोजिशन व्यवहार करू हे प्रिपोजिशन और लिस्ट खन मय दांगी धरिसु जेखिनि कॉमनली व्यवहार हाय जेखिनि प्रिपोजिशन जथेष्ट परिमाने इम्पोर्टेन्ट आर ए गते प्रिपोजिशन खिनि मय अल्फाबेटिकली लिखिसु प्रथम प्रिपोजिशन तो होल अबव नेक्स्ट अक्रॉस अगेंस्ट अलोंग अमंग अराउंड एट बिफोर बिहाइंड बिलो beneath beside between by down from in into near off off on to toward under upon with and within yet bahira black black preposition ase kintu ei preposition keta jathesta porimane इम्पर्टेन्ट जथेष्ट परिमाणे दरकारी एनेकुवा प्रिपरेशन बुला आमी सघने वाक्यत व्यवहार करिब लगा हाय नायबा आमी परीक्षातो मेट्रिक परीक्षाते होक नायबा हाई सेकेंडरी परीक्षाते होक नायबा कलेजे परीक्षा बिलाकते होक एनेकुवा प्रिपरेशन बुला आमी लिखिब लगा हाय नायबा शुद्धके व्यवहार करिब लगा हाय यात मय दुटा उदाहरण लै आहिसु प्रथम उदाहरण तो होल दे आर इन द किचन दे आर इन द किचन এই যেটো ইন প্রিপারেশন এটো কিহৰ আগত বহিছে দি কিচেন টু অবজেক্ট অবজেক্ট আগত কি বহিছে প্রিপারেশন টু বহিছে আৰু আৰম্ভতে কৈছো প্রিপারেশন কত ব্যৱহাৰ হয় প্লেস বিফোর অবজেক্ট নেক্সট আৰু এটা এক্সাম্পল মই লিখিছো আই মেট অন দা স্ট্রিট অর আই মেট হিম অন দা স্ট্রিট কি দি স্ট্রিটৰ আগত কি বহিছে অন প্রিপারেশন টু বহিছে দি স্ট্রিট টু আমাৰ অবজেক্ট তে অন টু আমাৰ কি প্রিপারেশন गति के प्रिपोजिशन साधारण अबजेक्टर आगत व्यवहार है नाउनर आगत व्यवहार है नाइबा प्रोनाउनर आगत व्यवहार है सेकने प्री पोजिशन प्री मीन्स प्रियर विफो तेनेक छात्र छात्रीबे मन रखिले हम यार आम आलोचना एप्रोप्रियेट प्रिपरेशन व्हाट इज एप्रोप्रियेट प्रिपरेशन किसान प्रिपरेशन आम एप्रोप्रियेट क्य कौ इतना मैं लिखी डेफिनेशन तो appropriate preposition different prepositions are used with some words different preposition are used bibhinna dhoronor kisuman preposition naiba obboy byabohar hoy with some words kisuman shabdor logot to express different meaning belek belek ortho prokash koriboloi ami preposition eta byabohar kori eta shabdor ortho tu ami holoni kori dibo paru शब्द जी अर्थ जी असल अर्थ प्रिपरेशन बेलेग बेलेगे व्यवहार करी
আমি কি কৰিব পাৰো বাক্য এটাৰ নাইবা সেই শব্দটোৰ অৰ্থটো আমি সলনি কৰিব পাৰো আৰু সেই কথাখিনি ইয়াতে কোৱা হৈছে ডিফাৰেণ্ট প্ৰিপজিচনস আৰ ইউজড উইথ সাম ওয়ার্ডস কিছুমান শব্দৰ লগত ব্যৱহাৰ হয় টু এক্সপ্ৰেছ ডিফাৰেণ্ট মিনিং বেলেগ বেলেগ অৰ্থ প্ৰকাশ কৰিবলৈ দি স্পেচিফিক ইউজেছ অফ দিছ প্ৰিপজিচন ইজ কল এপ্ৰপ্ৰিয়েট প্ৰিপজিচন এই যিটো স্পেচিফিক ইউজেছ স্পেচিয়েলি যে আমি ব্যৱহাৰ কৰোঁ সেই ব্যৱহাৰটোকে কি বুলি কোৱা হয় তেনেকুৱাকৈ যদি আমি প্ৰিপজিচন ব্যৱহাৰ কৰোঁ তাকে কি বুলি কোৱা হয় এপ্ৰপ্ৰিয়েট প্ৰিপজিচন ডেট মিনচ স্পেচিফিকেলি যদি ব্যৱহাৰ কৰোঁ তেতিয়া আমি কি বুলি ক'ম এপ্ৰপ্ৰিয়েট প্ৰিপজিচন বুলি কওঁ গতিকে এইটো প্ৰিপজিচনৰ আৰু এপ্ৰপ্ৰিয়েট প্ৰিপজিচনৰ পাৰ্থক্য প্ৰিপজিচনবিলাক অবজেক্টৰ লগত ব্যৱহাৰ হয় নাইবা নাউনৰ লগত ব্যৱহাৰ হয় নাইবা প্ৰনাউনৰ লগত ব্যৱহাৰ কিন্তু এপ্ৰপ্ৰিয়েট প্ৰিপজিচনবিলাক আমি স্পেচিফিকেলি আমি ব্যৱহাৰ কৰোঁ এতিয়া মই এক্সাম্পলবিলাকলৈ আহিম মই ইয়াত সাতটা এক্সাম্পল নাইবা উদাহৰণ লৈ আহিছোঁ এই গোটেইকেইটা উদাহৰণ নাইবা এক্সাম্পল এপ্ৰপ্ৰিয়েট প্ৰিপজিচনৰ প্ৰথম যিটো উদাহৰণ নাইবা এক্সাম্পল সেইটো আমি প্ৰথম চাই লওঁ হি ডাইড ইন দ্য এক্সিডেণ্ট ইয়াত ইন প্ৰিপজিচন ব্যৱহাৰ হৈছে ডাইড শব্দটোৰ লগত নাইবা ডাইড ভার্বটোৰ লগত আৰু যেতিয়া ডাইড শব্দটোৰ লগত ইন প্ৰিপজিচন হয় তেতিয়া কি বুজায় এন এক্সিডেণ্ট কিবা দুৰ্ঘটনাৰ কথা উল্লেখ কৰা বুজায় দুৰ্ঘটনা বুজায় হি ডাইড ইন দ্য এক্সিডেণ্ট তেওঁৰ দুৰ্ঘটনাত কি হৈছিল মৃত্যু হৈছিল মিনিংটো কি হৈ যায় সলনি হৈ যায় ঠিক তেনেদৰে এইবাৰ যদি আমি চাওঁ হি ডাইড অফ কলেৰা ডাইডৰ লগত যদি আমি অফ প্ৰিপজিচন ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে তাৰ মিনিংটো সলনি হৈ যাব তেতিয়া কি বুজাব এ ডিজিজ বেমাৰত মৃত্যু হোৱা বুজায় এজন মানুহৰ দুৰ্ঘটনাত মৃত্যু হ'ব পাৰে বেমাৰত মৃত্যু হ'ব পাৰে যদি বেমাৰত মৃত্যু হয় তেতিয়াহ'লে কি হ'ব আমি ডাইডৰ লগত অফ ব্যৱহাৰ কৰিব লাগিব হি ডাইড অফ কলেৰা থাৰ্ড ওৱান ইজ হি ডাইড বাই পয়জন যদি কিবা ভায়লেঞ্চ হয় তেতিয়াহ'লে আমি ডাইড এই ভার্বটোৰ লগত বাই প্ৰিপজিচন আমি ব্যৱহাৰ কৰিব লাগিব বিষ খাই যদি মৃত্যুবৰণ কৰে তেতিয়া ডাইড শব্দটোৰ লগত বাই প্ৰিপজিচন ব্যৱহাৰ কৰা হয় যদি বিষ খাই নাইবা পয়জন খাই যদি কোনোবা মানুহৰ মৃত্যু হয় সেইকাৰণে আমি এনেকুৱাকৈ লিখিব লাগিব হি ডাইড বাই পয়জন এইবাৰ আমি ডাইড শব্দটোৰ লগত বাই প্ৰিপজিচন আমি লিখিব লাগিব নেক্সট নম্বৰ ফ'ৰ হি ডাইড ফ্ৰম অভাৱক কিবা কাৰণত যদি কজ কিবা কাৰণত যদি মৃত্যু হয় তেতিয়াহ'লে ডাইড এই ভার্বটোৰ লগত আমি ফ্ৰম প্ৰিপজিচন ব্যৱহাৰ কৰিব লাগিব এইটো অভাৰ ৱৰ্ক হ'ব পাৰে অভাৰ ইটিং হ'ব পাৰে বেছি কাম কৰিও মানুহৰ মৃত্যু হয় নাইবা বেছি খালেও মানুহৰ মৃত্যু হ'ব পাৰে ইনডাইজেশ্যনৰ ফলত গতিকে যেতিয়া আমি ডাইড শব্দটোৰ লগত বেলেগ বেলেগ প্ৰিপজিচন ব্যৱহাৰ কৰিম গতিকে প্ৰত্যেকটা বাক্যৰ অৰ্থটো কি হৈ যায় সলনি হৈ যায় সেইকাৰণে প্ৰিপজিচনৰ যথেষ্ট পৰিমাণে ইম্পৰ্টেঞ্চ আছে যথেষ্ট পৰিমাণে গুৰুত্ব আছে নেক্সট হি ইজ একুইষ্ট অফ থেফ্ট এই অফ প্ৰিপজিচনটোকো আমি কি বুলি ক'ব লাগিব এপ্ৰপ্ৰিয়েট প্ৰিপজিচন বুলি ক'ব লাগিব এইকাৰণে একুইষ্ট এই শব্দটোৰ লগত আমি অফৰ বাহিৰে বেলেগ প্ৰিপজিচন লিখিব নোৱাৰোঁ গতিকে হি ইজ একুইষ্ট অফ থেফ্ট গতিকে এইটো এপ্ৰপ্ৰিয়েটলি এইটো কি হৈছে ব্যৱহাৰ হৈছে নেক্সট হি ইজ নন টু মি ইয়াতো ন' শব্দটোৰ লগত টু প্ৰিপজিচন ব্যৱহাৰ হয় গতিকে এইটো টু আমাৰ কি এপ্ৰপ্ৰিয়েট প্ৰিপজিচন এণ্ড লাষ্ট এক্সাম্পল শেষৰ উদাহৰণটো হ'ল আই ডোণ্ট বিলিভ ইন হিজ অনেষ্টি মই তোৰ সাধুতাৰ ওপৰত মোৰ কি নাই বিশ্বাস নাই গতিকে বিলিভৰ লগত কি ব্যৱহাৰ হয় ইন প্ৰিপজিচন ব্যৱহাৰ হয় সেইকাৰণে আমি নাইবা ছাত্ৰ ছাত্ৰীবিলাকে প্ৰিপজিচনবিলাক মনত ৰাখিব লাগিব যে ফৰ এক্সাম্পল বিলিভৰ লগত কি প্ৰিপজিচন হয় ইন একুইষ্ট অফ তেনেকুৱাকৈ আমি মনত ৰাখিব লাগিব আৰু যিবিলাক কেতিয়াবা কিছুমান এনেকুৱা শব্দ আছে তিনি চাৰিটা নাইবা পাঁচটালৈ প্ৰিপজিচন ব্যৱহাৰ হ'ব পাৰে কি কি প্ৰিপজিচন ব্যৱহাৰ হয় সেইমতে অৰ্থটো সলনি হৈ যায় সেই শব্দটোৰ নাইবা সেই ফ্ৰেজটোৰ অৰ্থটো সলনি হৈ যায় তেনেকুৱা প্ৰিপজিচনবিলাকো আমি মনত ৰাখিব লাগিব আৰু যেতিয়া আমি ধুনীয়াকৈ মনত ৰাখিম ধুনীয়াকৈ আমি বাক্যবিলাক নাইবা প্ৰিপজিচন আমি ব্যৱহাৰ কৰিব পাৰিম এতিয়া আহিছোঁ প্ৰিপজিচন ফৰ্মছ প্ৰিপজিচন কেনেকৈ গঠন হয় প্ৰিপজিচনছ হেভ ন' পাৰ্টিকুলাৰ ফৰ্ম একচুৱেলি প্ৰিপজিচনৰ নাইবা অব্যয়ৰ নিৰ্দিষ্ট কোনো কি নাই ফৰ্ম নাই নাইবা গঠন নাই দি মেজৰিটি অফ প্ৰিপজিচনছ আৰ ওৱান ৱৰ্ড হুইচ আৰ ন'ন এজ চিম্পল বেছিভাগ প্ৰিপজিচনে সাধাৰণতে কি হয় এটা শব্দৰ হয় আৰু তেনেকুৱা প্ৰিপজিচনবিলাকক আমি কি বুলি কওঁ চিম্পল বুলি কওঁ নাইবা সৰল বুলি কওঁ ফৰ এক্সাম্পল ইন এট অন বিটুইন
এনেকুৱা উইথ এনেকুৱা প্ৰিপাৰেশ্যনবিলাক কি এটা শব্দৰ গতিকে এনেকুৱা প্ৰিপাৰেশ্যনবিলাক আমি কি কম চিম্পল প্ৰিপাৰেশ্যন বুলি কম বাট সাম আৰ টু অৰ থ্ৰী ৱৰ্ডছ ফ্ৰেজেছ নোন এজ কমপ্লেক্স প্ৰিপাৰেশ্যন আৰু কিছুমান এনেকুৱা প্ৰিপাৰেশ্যন আছে তাত দুটা শব্দ লগ হৈ আছে নাইবা তিনিটা শব্দ সংযুক্ত হৈ আছে তেনেকুৱা প্ৰিপাৰেশ্যনবিলাকক আমি কি বুলি ক'ব লাগিব জটিল বুলি ক'ব লাগিব নাইবা কমপ্লেক্স প্ৰিপাৰেশ্যন বুলি ক'ব লাগিব কিন্তু সাধাৰণতে আমি নাইবা ছাত্ৰ ছাত্ৰীবিলাকে পৰীক্ষাত এই কমপ্লেক্স প্ৰিপাৰেশ্যন ব্যৱহাৰ কৰিব লগা নহয় চিম্পল প্ৰিপাৰেশ্যনবিলাক আমি সঘনাই ব্যৱহাৰ কৰিব লগা হয় তথাপিও আমি জানি থোৱা ভাল কমপ্লেক্স প্ৰিপাৰেশ্যন কোনবিলাক হ'ব যিবিলাকত টু অৰ থ্ৰী ৱৰ্ডছ ফ্ৰেজেছ থাকে তেনেকুৱাবিলাকক কমপ্লেক্স প্ৰিপাৰেশ্যন বুলি কোৱা হয় গতিকে এইটো এটা কমপ্লেক্স প্ৰিপাৰেশ্যন একৰ্ডিং টু ইয়াত দুটা আছে ইন স্পাইট অফ অফ টু আছে এতিয়া লগ হৈ আছে ইন টু প্ৰিপাৰেশ্যন অফ টু প্ৰিপাৰেশ্যন তিনিটা ইয়াত শব্দ লগ হৈ আছে এলং উইথ গতিকে এনেকুৱা প্ৰিপাৰেশ্যনবিলাক আমি কি বুলি ক'ম কমপ্লেক্স প্ৰিপাৰেশ্যন বুলি ক'ম আৰু শেষত এইটো খুব জানিবলগীয়া কথা দৰকাৰী মই আৰম্ভণিতে কৈছোঁ তথাপি আকৌ ৰিপিট কৰিছোঁ এ প্ৰিপাৰেশ্যন মাষ্ট হেভ এন অবজেক্ট অবজেক্ট নোহোৱাকৈ আমি কেতিয়াও প্ৰিপাৰেশ্যন ব্যৱহাৰ কৰিব নোৱাৰোঁ যদি আমি প্ৰিপাৰেশ্যন ব্যৱহাৰ কৰিব লগা হয় প্ৰিপাৰেশ্যন যদি আমি লিখিব লগা হয় প্ৰিপাৰেশ্যন যদি আমি বাক্যত ব্যৱহাৰ কৰিব লগা হয় নাইবা ক'ব লগা হয় তেতিয়া অবজেক্ট এটা পিছৰ ফালে লাগিব গতিকে আজি মই বেছি দীঘলে নকৰোঁ আজি মই মাত্ৰ প্ৰিপাৰেশ্যন সম্পৰ্কে যিটো সম্যক ধাৰণা সেইখিনি মই দিবলৈ চেষ্টা কৰিছোঁ আৰু নেক্সট টাইম যিবিলাক ইম্পৰ্টেণ্ট প্ৰিপাৰেশ্যন 25-30টামান মই ইম্পৰ্টেণ্ট প্ৰিপাৰেশ্যন লৈ আহিম যিবিলাক পৰীক্ষাত সঘনাই আহি থাকে আৰু সেই প্ৰিপাৰেশ্যন সম্পৰ্কে আলোচনা কৰিম গতিকে মই ইয়াতে সকলোকে ধন্যবাদ জনাই ইয়াতে সামৰণি মাৰিছোঁ থেংক ইউ